নিউজ 18ৰ বাতৰিৰ প্ৰভাৱ মহিলা যৌন নিৰ্যাতন চলোৱা আৰক্ষী বিষয়াক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰৰ পাছতেই ফাদিল মোহন দলিৰ আন বহু কেলেংকাৰী এজাহাৰ দাখিল কৰা ভুক্তভোগী মহিলাৰ চাঞ্চল্যকৰ অভিযোগ কেইবাগৰাকীও মহিলাক যৌন নিৰ্যাতন চলাইছে মোহন দলি অসহায় মহিলাৰ পৰা 40,000 ঘোষ লোৱাৰ অভিযোগ প্ৰথমতে ক'ব বিচাৰো এছ বি বাইদেউ মই ধন্যবাদ জনাইছোঁ কিয়ৰ কাৰণে তেখেতে যেন একশ্যন লৈছে পুলিচে এৰেষ্ট কৰিছে তেখেতে ধন্যবাদ জনাইছোঁ যৌন নিৰ্যাতন কৰিবলৈ চেষ্টা কৰিছিলে তেখেতে ক'ত থানাৰ ভিতৰত থানাৰ ভিতৰত আহে আৰু 40,000 টকা খোৱা বুলি কৈছে এই মোহন দলিলৈ বুলি নিউজ এটিলৰ বাতৰিৰ পাছতেই নুনমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহিলাক যৌন নিৰ্যাতন চলোৱা সাতগাঁও থানাৰ সহকাৰী উপ পৰিদৰ্শক মোহন দলে 15 ছেপ্টেম্বৰৰ নিশা থানাৰ ভিতৰতে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ তুলি আমসিঙৰ এইগৰাকী মহিলাই দাখিল কৰিছিল এজাহাৰ মহিলাৰ এজাহাৰৰ ভিত্তিত নুনমাটি আৰক্ষীয়ে 227.18 নম্বৰত ভাৰতীয় দণ্ডবিধিৰ 354 ধাৰাৰ অধীনত ৰুজু কৰিছিল গোচৰ ৰুজুৰ পাছতেই পলায়ন কৰিছিল লম্পট মোহন দলে কিন্তু বুধবাৰে নিশা মহানগৰীৰ 6 মাইলৰ পৰা নুনমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে লম্পট আৰক্ষী বিষয়া মোহন দলে And when she submitted the complaint, I immediately registered the case. Aru amar senior bikhayako jonwa hol bustu tu. Aru in fact there were two cases. Aru egora ki mohila ota obhijog disile je tekhetu ko alob enoka ki ba kora boli kosile manjone. So ami accordingly we have taken up action aru manjon mohon dole jua kali case register kora bisot tekhet polatok asile kintu ami asi tekhetok mane thori bole khokkom মোহন দলেক গ্ৰেপ্তাৰ কৰাৰ বাবে শীৰ্ষ আৰক্ষীক ধন্যবাদ জনাই এজাহাৰ দাখিল কৰা মহিলাগৰাকীয়ে লগতে মোহন দলেৰ বিৰুদ্ধে আনিলে আন কেতবোৰ গুৰুতৰ অভিযোগ আন বহু মহিলাৰ শ্লীলতা হানি কৰিছে মোহন দলে আনকি অসহায় মহিলাৰ পৰা গোচৰ নিষ্পত্তিৰ দোহাই দি 40,000 টকা ঘোষ লোৱাৰ অভিযোগ আনিলে ভুক্তভোগী মহিলাগৰাকীয়ে সম্প্ৰতি এনে বহু অভিযোগৰ আধাৰত লম্পট আৰক্ষী বিষয়া মোহন দলেক জেৰা চলাইছে আৰক্ষীয়ে আনহাতে মহিলাৰ বিৰুদ্ধে কোনো ধৰণৰ নিৰ্যাতন সহ্য কৰা নহ'ব বুলি হুংকাৰ দিলে গোচৰৰ তদন্তৰ দায়িত্বত থকা নুনমাটি মণ্ডলৰ সহকাৰী আৰক্ষী আয়ুক্ত পূৰৱী মজুমদাৰে আমিতো অলৰেডি কেচ ৰেজিষ্টাৰ কৰিছোঁ আমাৰ এণ্ড উই উইল টেক মিনছ দিছ টাইপ অফ থিংছ এগেইনষ্ট ক্ৰাইম এগেইনষ্ট ৱুমেন উইল নট বি টলৰেটেড উই উইল টেক ভেৰি ষ্ট্ৰিক্ট একচন ইফ দ্য এলিগেশ্যন ইজ নো ইফ ইজ ফাউণ্ড গিল্টি ভেৰি ষ্ট্ৰিক্ট একচন থানাৰ ভিতৰতে মহিলাক যৌন নিৰ্যাতন চলাই সাতগাঁও থানাৰ সহকাৰী উপ পৰিদৰ্শক মোহন দলে গ্ৰেপ্তাৰ হোৱা ঘটনাই উদঙাই দিছে একাংশ আৰক্ষী বিষয়াৰ নগ্ন স্বৰূপ নুনমাটিৰ পৰা অজয় বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট